ফ্ৰেণ্ডছ মই বিজয় পানিকা আৰু আপোনালোকে চাইছে তেনেহ'লে বিজয় পানিকা ব্লক মই গৈ আছো তনু ঠাকুৰীয়াৰ ঘৰত ৰ'ব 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 এতিয়া তনু ঠাকুৰীয়া কোন হয় এতিয়া তনু ঠাকুৰীয়া কোন হয় তাক জানিবৰ কাৰণে আমি তাইৰ ঘৰত যাব লাগিব তনু ঠাকুৰীয়া হৈ গ'ল আমাৰ দুৱাৰমাৰা চাহ বাগিচাৰ নেকি কাকত থকা এখন গাঁৱৰ বসবাস কৰা এজনী ছোৱালী হেমু ঠাকুৰীয়াৰ ছোৱালী আৰু সেই ছোৱালীজনীয়ে দিল্লীত গৈ ডাব্লিউ ডাব্লিউ চেম্পিয়নশ্বিপত অংশগ্ৰহণৰ সুবিধা কেনেদৰে কৰিব পাৰিছে তাক আমি জানিবৰ কাৰণে চেষ্টা কৰিম তনু ঠাকুৰীয়াৰ ঘৰত আৰু তনু ঠাকুৰীয়াৰ ঘৰত তেওঁৰ দেউতা আছে তেওঁৰ দেউতাৰ পৰা জানিম যে তনু ঠাকুৰীয়া দিল্লীত গৈ কেনেদৰে ডাব্লিউ ডাব্লিউ চেম্পিয়নশ্বিপত অংশগ্ৰহণৰ সুবিধা পালে সকলো আৰু কাহিনী আমি তেওঁৰ দেউতাৰ পৰা জানিম কি ক'ব প্ৰথমে সি তাই দিল্লীত যোৱা নহয় প্ৰথমে জইন কৰিলে তাই নিজে কেনেকৈ খা খবৰ ল'লে মোবাইল যোগেদি তাৰপিছত নেপাল মহিলা ৰেচলিঙত সি যোগদান কৰিলে হয় প্ৰথম ষ্টাডি তাৰপিছত তাত গৈ দুটামান গেম খেলিলে ভাল খেলা দেখি দিল্লীৰ আমাৰ প্ৰিন্স আদ্বাঞ্চী বুলি কছাৰী এজন আছে তেখেতে কেনেকৈ গম পায় তেখেতে আকৌ ফোন যোগেদি কথা পাতিলে তাৰপিছত উন্নতমানৰ খেল নহয় তাত যদি সুনাম কঢ়িয়াই আনিব বিচাৰিছোঁ অসমলৈ তেনেহ'লে মোৰ ইয়ালৈ আহ তো সেই বুলি কোৱাত আমি আমাক পৰামৰ্শ ল'লে আমিও তো ভালেই হৈছিলে হোৱাটো কিন্তু অলপ আমাৰ অনাটন অৱস্থা আৰ্থিক অৱস্থা বৰ ভাল নোহোৱা কাৰণে অলপ চিন্তিত হ'লোঁ তো তাত আমাৰ পইচা যথেষ্ট লাগে এডমিশ্যনেই বহুত কষ্টলী হয় ত' ছোৱালীজনী জোৰ কৰাৰ বাবে আমি যেন তেন কৰিয়েই কিস্তি হিচাপত কছাৰজনক পতাই মেলি দিল্লীলৈ পঠিয়ালোঁ নেপালৰ পৰা সি চাৰিদিন অকলে ট্ৰেইনত গৈ দিল্লী ওলালেহি তাৰ পিছত তেওঁ ৰিচিভ কৰি লৈ গ'ল এতিয়া তাতে ক্ৰছ কৰি আছে তো এমাহ ক্ৰছ সম্পূৰ্ণ হ'ল আৰু দুমাহ বাকী আছে ভালেই খেলিছে আৰু পাৰিব বুলি কৈছে কচাওজনে তো তাৰ ডাব্লিউ ডাব্লিউটো নহয় আপোনাৰ এফ এম এফ এফ ডাব্লিউ এফ এফ ডাব্লিউ এফ এফ ডাব্লিউ তাৰ এতিয়া বৰ্তমান প্ৰশিক্ষণ লৈ আছে আচ্ছা আচ্ছা এইটো প্ৰশিক্ষণটো কেইমাহৰ কাৰণে হ'ব এইটো তিনিমহীয়া প্ৰশিক্ষণ হয় ত' বৰ্তমান একমাহ হ'লেই আৰু দুমাহ বাকী আছে আৰু দুমাহ প্ৰশিক্ষণ ল'ব মানে অঁ হয় দুমাহ প্ৰশিক্ষণ লোৱাৰ পিছত জানুৱাৰীত সিহঁতৰ গেম হ'ব নেকি সেই গেমতহে এতিয়া ফলাফল ওলাব কেনেকুৱা কি ভাল কৰিব পাৰে নোৱাৰে এতিয়া তনু ঠাকুৰীয়া আমাৰ ইয়াত মানে পৰ্বপ্ৰথমে তেওঁ নেপালত গৈ নেপালত মানে এখন ইনষ্টিটিউট জইন কৰি তেওঁ তাৰ পৰা প্ৰশিক্ষণ লৈ মানে দিল্লীত আহিলে আৰু দিল্লীত আহি পেলাই তেওঁ এটা তিনিমহীয়াৰ প্ৰশিক্ষণ লৈ আছে আৰু সেই তিনিমহীয়া প্ৰশিক্ষণৰ কাৰণে তেওঁলোক যথেষ্ট এই কৰ্চাৰ লগত ই কৰি আছে ট্ৰেইনিং কৰি আছে আৰু সেই ট্ৰেইনিং কৰিবৰ কাৰণে তেওঁ কিছুমান যথেষ্ট ধনৰ প্ৰয়োজন আছে আৰু তেওঁৰ দেউতাকে আমাক কৈছে যে তেওঁ যিমান পাৰিছে তেওঁক সহায় কৰিছে আৰু আমি আমি এই লোকেল বাসিন্দা হিচাপে এই লোকেল ব্যক্তি হিচাপে আৰু সামাজিক যিবিলাক ব্যক্তি আছে এই সামাজিক ব্যক্তিবিলাক যাতে এই তনু ঠাকুৰে অসমৰ এজন সুকন্যান কইনা সেই সু কন্যাক আমি যে কেনেদৰে আগুৱাই লৈ যাব লাগিব তাৰ কাৰণে সকলো দল সংগঠনসকলে ওলাই আহি তনু ঠাকুৰে যাতে তেওঁৰ জীৱনটো আগবাঢ়ি লৈ যাব পাৰে তাৰ কাৰণে আমি সহায় সহযোগ কৰিবলৈ আমি অনুৰোধ জনাইছোঁ আৰু যাতে তেওঁ মানে অসমৰ আৰু ভাৰতবৰ্ষ গোটেই ভাৰতবৰ্ষ তেওঁ ভালদৰে নাম কঢ়িয়াই আনিব পাৰিব বুলি আমি আশা ৰাখিছোঁ তনু ঠাকুৰীয়াজন ছোৱালীজনী খুব সজ সৰল আছিলে তেওঁ সৰুৰ পৰাই তেওঁ সৰুৰ পৰাই মানে খেলত যথেষ্ট ৰাপ আছিলে তেওঁৰ দেউতাই সকলো কথাবিলাক আমাক কৈছে তনু ঠাকুৰীয়া সৰুৰ পৰাই তেওঁ বিভিন্ন খেলত মানে অংশগ্ৰহণ কৰিছে আৰু ছোৱালীজনী বক্সিং এইবিলাকৰ ক্ষেত্ৰতো তেওঁ যথেষ্ট ৰাপ আছিলে আৰু আপোনাৰ এই আমি টিভিত চোৱা ইণ্টাৰনেশ্যনেল খেল সেইটোৱে হয় হোৱাটো তো এইটো হ'ল আমাৰ চৰকাৰী প্ৰাপ্ত নহয় নেকি এতিয়ালৈকে অকল স্বীকৃতি প্ৰাপ্তহে হয় ত' প্ৰাইভেটে মানে প্ৰশিক্ষণ লৈ আছে এতিয়া আচ্ছা আচ্ছা ত' সেইকাৰণে টকা পইচা যথেষ্ট খৰচা হয় আৰু খোৱা বোৱাতো আছে এইখিনি আছে অঁ সেইখিনি খুব মানে চকু দিবলগীয়া হয় হয় আৰু খুব হাৰ্ড মানে হেৰি হৈছে আপোনাৰ পৰিশ্ৰম খুব কৰিবলগীয়া হয় হয় যে গঠন বনাবৰ কাৰণে ইমানেই ভাল লাগিছে আজি অসমৰ ৰাইজে খুব সঁহাৰি জনাইছে আশীৰ্বাদ কৰিছে আৰু ৰাইজৰ ওচৰত মোৰো সেয়ে প্ৰাৰ্থনা ৰাইজে আশীৰ্বাদ কৰক যাতে নাম আমাৰ দেশৰ নাম কঢ়িয়াইও আনে সুনাম কঢ়িয়াই আনিবলৈ সক্ষম হওক ৰাইজৰো সেই মোৰ ৰাইজৰ ওচৰতো মোৰ প্ৰাৰ্থনা এই তনু স্কুল এৰাৰ পৰা সি অকল মানে বাহিৰতে যাম বাহিৰতে কিবা এটা কৰিম চাকৰি কৰিম নহয় খেল খেলিম সেনেকুৱা খুব ৰাপ তাৰ ত স্কুল পঢ়ি থাকোঁতে যথেষ্টখিনি এতিয়া মেডেল কঢ়িয়াই আনিছে চাৰ্টিফিকেট লৈ আনিছে যিকোনো খেলো খেলিছিলে সি তাৰপিছত এই মোবাইল লৈ এতিয়া স্কুল এৰাৰ পিছত মোবাইল লৈ সি ক'ত ক'ত কি কি চৰ্চ কৰি চাই থাকে তাৰপৰা কেনেকৈ কেনেকৈ পাই গ'ল নেপালৰ সেই লেডিজ হেৰি মহিলা ৰেচলিং বিষয়ে তাৰ সি নিজে কেনেকৈ যোগাযোগ কৰি পিছত আমাৰ লগত যোগাযোগ কৰালে কথা পাতিলোঁ আমি হয় হয় গোটেইখিনি জনাৰ পিছত তাত থকা খোৱা এইবোৰ সম্পূৰ্ণ বিনামূলীয়া হৈছিলে হয় হয় তাৰপিছত তাত গৈ সি যোগ যোগদান কৰিলে প্ৰথম বগি দিয়াটো তাৰপিছত তাত ছমাহমান থাকিলে নেপালত আৰু আচ্ছা আচ্ছা ত' নেপালত থাকি সি প্ৰতিখন সৰু সুৰা গেম দুটামান খেলাৰ পিছত তো আমাৰ দিল্লী প্ৰচাৰজনে গম পায় তেখেতেহে টনুক ইনভাইট কৰিলে তাৰপিছত আমাৰো ইচ্ছা গ'ল যে নহয় এতিয়া ওলালে যেতিয়া কিবা এটা কৰক আৰু ভালকৈ খেলক সুনাম কৰিওক সেইটো আমাৰো উৎসাহ হ'ল মন বাঢ়িলে তো সেইকাৰণে আমিও পৰামৰ্শ দিলোঁ আৰু দিল্লীলৈ যাবলৈ তো বৰ্তমানে এতিয়া দিল্লীত প্ৰশিক্ষণ লৈ আছে আচ্ছা আচ্ছা ঠিক আছে আপোনালোকে দেখিব পাইছে মানে বাৰ্থ পথ সুচল নথকা তেনেকুৱা ঠাইৰ পৰা তনু ঠাকুৰীয়া ইয়াৰ পৰা গৈ দিল্লীলৈ পাইছে সেইটো এটা আমাৰ সমাজৰ কাৰণে খুব ভাল বিষয় আৰু আমি তনু ঠাকুৰীয়া আমাৰ এটা উদাহৰণ হৈ পৰিছে অসমবাসীৰ কাৰণে মা আছে তনু ঠাকুৰীয়াৰ মাৰ পৰা জানিম ছোৱালীজনী দিল্লীত গুচি গ'ল কি ক'ব মা হিচাপে কি ক'ম আৰু চবে ভালেই বুলি কৈছে ভবা নাছিলোঁ ছোৱালীজনী দিল্লীলৈ যাব বুলি ভাল এটা খেলত এতিয়া আপোনালোকে চবেই কামনা কৰক অসমবাসী গোটেই ভাৰ গোটেই ভাৰতবৰ্ষৰ ছোৱালী হয় চবৰে ছোৱালী হয় চবেই কামনা কৰক আৰু আমিও মা হিচাপে মা দেউতা হিচাপে প্ৰাৰ্থনা কৰিছোঁ তেওঁ ভাল কাম খে খেলুৱৈ হওক বুলি আৰু আশীৰ্বাদ থাকিল আৰু ছোৱালীজনীটো বহুত ডাঙৰ এটা সপোন লৈ গ'ল তেনেকুৱা ছোৱালীৰ এটা তনু ঠাকুৰ এটা উদাহৰণ হৈ পৰিছে ছোৱালীৰ সকলৰ কাৰণে মানে ছোৱালীজনী এই ঘৰৰ পৰা থাকিয়ে বহুত দূৰত এটা ডাঙৰ এটা সপোন লৈ গৈছে ঠাকুৰিক দেখি পেলাই আৰু ছোৱালীবিলাক তনু ঠাকুৰীৰ নিচিনা সাহস কৰক আৰু তনু তনুৱে ভাল খেলিছে বুলি সিহঁতিও আশীৰ্বাদ দিয়ক সিহঁতিও মনত যোগ দিয়ক তনু নিচিনা আগবাঢ়ি যাবলৈ আৰু অসমৰ নাম কৰক কৰিছেই আৰু তনুৱে এতিয়া চবেই লাগি মেলি আপোনালোকে চবেই প্ৰাৰ্থনা কৰক আৰু আমি এটা কথা ক'বলৈ বিচাৰিছোঁ যে অলপ ঘৰৰ হেৰি কাৰণে অলপ আপোনালোকে সহায় কৰিব বুলি মনত আমি ভাবিছোঁ মানে অলপ তেওঁলোক সহায় কৰক আমি মা দেউতা হৈ সহায় কৰিব সম্পূৰ্ণকৈ পৰা নাই আপোনালোকেও অলপ ভাল সহায় কৰিব বুলি আশা ৰাখিছোঁ এতিয়া শুনিলেই আপোনালোকে যে তনু ঠাকুৰীয়াৰ এটা খুব মানে ভিতৰুৱা গাঁৱৰ ভিতৰুৱা এটা ঠাই তাত থাকে আৰু তাৰ মা দেউতা সকল একদম সহজ সৰল ছোৱালীজনীক বহুত কষ্ট কৰি ডাঙৰ দীঘল কৰিছে আৰু তেওঁ ছোৱালীজনী যে ভবাও নাছিলে এনেকুৱা সময়ত তেওঁ মানে দিল্লীলৈ গুচি যাব বুলি আৰু মা বাপেকে যিমান কষ্ট কৰিছে আমি সকলো ৰাইজে অনুৰোধ জনাইছোঁ যাতে ছোৱালীজনীৰ ভাল সুনাম কঢ়িয়াই আনক অসমৰ কাৰণে ভাৰতৰ কাৰণে আৰু আমি যিমান পাৰিম দল সংগঠনবিলাক যাতে সকলো সহায় সহযোগ আগবঢ়া বুলি আমি জনালোঁ ধন্যবাদ